মুকালমুৱাত বৰক্ষেত্ৰী ৰাজহচক্ৰ বিষয়াক বিদায় সম্বৰ্ধনা। নলবাৰী জিলাৰ বৰক্ষেত্ৰী ৰাজহচক্ৰ বিষয়া কংকন শৰ্মাই আজি চৰকাৰী নিৰ্দেশ মৰ্মে বৰক্ষেত্ৰী ৰাজহচক্ৰৰ পৰা আনুষ্ঠানিকভাৱে বিদায় লয়। উল্লেখ্য যে তেখেত পশ্চিম কাৰ্বি আংলঙলৈ এছ ডি অ' সদৰ হিচাপে বদলি হয়। 2020 চনৰ 18 ফেব্ৰুৱাৰীত বৰক্ষেত্ৰী ৰাজহচক্ৰ বিষয়া হিচাপে যোগদান কৰা ৰাজহচক্ৰ বিষয়া কংকন শৰ্মাই যোৱা এবছৰ 4 মাহ ধৰি চক্ৰ বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰি সম বৰক্ষেত্ৰীবাহীৰ সমস্যাসমূহ ক্ষিপ্ৰতাৰে সমাধানৰ চেষ্টা কৰিছিল। তেখেতে সম বৰক্ষেত্ৰীবাহীক বিভিন্ন সমস্যাৰ সমাধানত তেখেতক আগবঢ়োৱা সহযোগিতাৰ শলাগ লয়। বৰক্ষেত্ৰী ৰাজহচক্ৰ বিষয়া ডাঙৰীয়াক আজি মুকালমুৱাস্থিত জ্ঞানপীঠ হাইস্কুলৰ শিক্ষক তথা বৰক্ষেত্ৰী আঞ্চলিক ছাত্ৰ সংস্থাৰ উপসভাপতি ৰবেন পাটোৱাৰী আৰু বৰক্ষেত্ৰী আঞ্চলিক ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি কামেশ্বৰ হালৈয়ে বিদায়ী সম্বৰ্ধনা জনায়। ৰবেন পাটোৱাৰীয়ে জানিবলৈ দিয়া মতে কংকন শৰ্মা এজন চৰকাৰী বিষয়াই নাছিল, এজন সাধাৰণ মানুহৰ দৰে সকলো লোকৰ মাজত মিলি সমূহ অঞ্চলবাহীৰ সমস্যাসমূহৰ বুজ লোৱাৰ লগতে ক্ষিপ্ৰতাৰে সমস্যাসমূহৰ সমাধান কৰিবলৈ সক্ষম হৈছিল। আজি আমি বৰক্ষেত্ৰী ৰাজহচক্ৰ বিষয়া কংকন শৰ্মা ছাৰক আজি আমি তেখেতৰ বিদায় সম্বৰ্ধনা জনাওঁ, কাৰণ তেখেতৰ চৰকাৰী নিৰ্দেশ মৰ্মে ইতিমধ্যে তেখেতক পশ্চিম কাৰ্বি আংলঙলৈ এছ ডি অ' সদৰ হিচাপে বদলি কৰিছে। গতিকে এই বদলিত তেখেতে আজি চৰকাৰী নিৰ্দেশ মৰ্মে তেখেতে যাব আজি। গতিকে এই বিধায়ক আমি আজি মই আৰু মোৰ লগত এজন, গতিকে আমি তেখেতক সম্বৰ্ধনা জনাওঁ। আজি এই সম্বৰ্ধনা মানে তেখেতক বিদায় দি খুবেই আজি দুঃখিত, বেয়া লাগিছে বহুত, কাৰণ তেখেতৰ দৰে এজন এনেকুৱা সহজ সৰল মানুহ আমি বহুত কম সময় পালোঁ, 1 বছৰ 4 মাহে পালোঁ তেখেতক। আৰু তেখেতৰ এটা কথা ক'ব লাগিব যে তেখেতে মানে ৰাজহচক্ৰ যদিও বিষয়া এজন, তেখেতে বিষয়া হিচাপে নহয়, এজন সাধাৰণ মানুহৰ দৰে আমাৰ বৰক্ষেত্ৰী অঞ্চলৰ সাধাৰণ জনতাৰ লগত মানে সকলো সমস্যা ভালদৰে বুজ লয় আৰু ক্ষিপ্ৰতাৰে তেখেতে মানে কি সমস্যাবোৰ সমাধান কৰে। গতিকে তেখেতক সেই হিচাপে বহুত তেনেকুৱা ব্যক্তি সঁচাকৈ লাগে আৰু তেখেতকে লাগিছিল। তেখেতে মানে 2 বছৰ 3 বছৰ আৰু আমাৰ ফেব্ৰুৱাৰী মাহত মই জইন কৰি 18 তাৰিখে জইন কৰিলোঁ। তাৰপিছত এই সুদৰ্শই আমাৰ 1 বছৰ 4 মাহ আমি কাম কৰিলোঁ বৰক্ষেত্ৰীত, ভালেই লাগিল। ইয়াৰ মানুহখিনি খুব ছাপৰ্টিভ, খুব কাম মানে আমাৰ অফিচাৰবোৰক মানেও, আমি যি কওঁ মানে সেই হিচাপে আমাক সহায় কৰিব আগবাঢ়ি আহে। আৰু কৰোণাৰ সময়তো আমাক বহুত সহায় কৰিলে আমাৰ ইয়াৰে বৰক্ষেত্ৰী অঞ্চলৰ সমূহ ৰাইজে, আৰু বানপানীৰ সময়তো আমাক হেল্প কৰিছিলে। তো এতিয়া আমাৰ সদ্যহতে আমাৰ যিখিনি আমাৰ গভৰ্ণমেণ্টৰ পৰা যিখন অৰ্ডাৰ ওলাইছে সেই হিচাপে মই এছ ডি অ' সদৰ হিচাপে ৱেষ্ট কাৰ্বি আংলঙত আমাৰ পষ্টিং হৈছে। তো সেই হিচাপে আজি মই ৰিলিজ লৈ তো কালি আমি মই জইন কৰিম আৰু তাতে। হয়, আনুষ্ঠানিকভাৱে মই অফিচৰ পৰা ৰিলিজ ল'লোঁ। আমাৰ ষ্টাফৰ লগতো কথা পাতিলোঁ, ষ্টাফক ক'লোঁ যে যদি আমাৰ বৰক্ষেত্ৰী অঞ্চলত যি মানুহ আহে আপোনালোকে যাতে আৰু ভালকৈ ব্যৱহাৰটো কৰি তেখেতসকলৰ যিখিনি সমস্যা ভালকৈ গুৰুত্বভাৱে লৈ যিখিনি যিমান কম সময়ৰ ভিতৰত কৰিব পাৰে সিমান কম সময়ৰ ভিতৰত যাতে কৰি দিয়ে, যাতে মানুহে যাতে হাৰাশাস্তি নাখায়। আৰু যদি কিবা এটা কাম কৰিব নোৱাৰে তেখেতসকলক নিয়মটো বুজাই দিলে হ'ল যে কিহৰ কাৰণে আমি কৰিব নোৱাৰোঁ বা কি কৰিব উচিত, সেইটো যাতে আমাৰ ষ্টাফখিনি কৰি মানুহৰ লগত মানে ভাল সম্পৰ্কেৰে আপুনি চলিছিল, আমি জানাত মানে বিভিন্ন ধৰণৰ মানে বিভিন্ন ধৰণৰ সমস্যাবিলাক চেষ্টা কৰিছিলোঁ যে মানুহৰ মানে যি মানে প্ৰব্লেম লৈ আহে সেইটো আমি ছল্ভ কৰিব পাৰোঁ, যাতে আমি নিয়মৰ মাজত থাকি আমি যিখিনি আমি কৰিব চেষ্টা কৰিছিলোঁ সহায় কৰিব পাৰিছোঁ মই।